বন্ধুসকল মই আছোঁ বৰ্তমান জয়পুৰ নাহৰকটীয়া নামফাকে ওচৰত আৰু এয়া হ'ল নাহৰকটীয়া এখন ব্ৰিজখন ইফালে নদীখন আছে আৰু বৰ্তমান ৰিজৰ্টত আৰু ৰেইন ফৰেষ্ট ৰিজৰ্ট তো দেখাম আপোনালোকক পৰিৱেশটো গোটেইটো ইফালে নামফাকে মন্দিৰ আছে বুদ্ধিষ্ট টেম্পল আৰু খুব ধুনীয়া এটা পৰিৱেশ সৰু ল'ৰা ছোৱালী ফেমিলিৰ কাৰণে সকলোৰে কাৰণে খুব ধুনীয়া উপযোগ্য মানে আপোনালোকে নিউ ইয়েৰটো ধুনীয়াকৈ ইয়াত উদযাপন কৰিব পাৰিব আহি খানা এটা খাব পাৰিব আৰু ওপৰৰ কেবিনো আছে দুমহলীয়া কেবিনো আছে আমি দুমহলত উঠি আছোঁ বৰ্তমান আৰু ৰাইজে খাই আছে পোলাও ভাত বেঙেনা ফ্ৰাই লোকেল চিকেন আমাৰ জয়ন্ত দাই অকণমান লোকেল চিকেনটো দাঙি দিব লোকেল চিকেন বইল নহয় এনেকৈ আপুনি হেতাই দাঙি দিয়ে এয়া লোকেল চিকেন এইপিনে নেমু পিঁয়াজ চাটনি জলকীয়া আৰু এইপিনে লোকেল চিকেন প্ৰাঞ্জল এণ্ড প্ৰাঞ্জিত মাধুৰ্য দা জয়ন্ত দা খুব ভাল লাগিছে এটা সুন্দৰ পৰিৱেশৰ মাজত আমি নদীখনৰ একদম কাষত বহি আছো একদম গৰাৰ কাষত বহি আছো খুব ভাল লাগিছে এটা মানে ভাল লগা মুহূৰ্ত ব্যস্ততাপূৰ্ণৰ মাজত আমি আহিছো একেলগে চবে মিলিজুলি এসাঁজ খাবলৈ আহিছো ৰেইন ফৰেষ্ট ৰিজৰ্ট আৰু দেখিছে নদীখন ওচৰতে আছে নদীখন জুম কৰি দিছোঁ আৰু এই দলংখন এইখন হ'ল দলং আৰু এইখন হ'ল নদী আৰু এয়া হ'ল ৰিজৰ্ট আৰু ফেমিলি ধুনীয়াকৈ আহিব মই এটা নতুন ভিডিঅ' হয়তো আপোনালোকক লগ পাই আছোঁ আপোনালোকে তেতিয়ালৈকে সুস্থ থাকক ভিডিঅ'সমূহ চাই থাকিব আৰু ছাবস্ক্ৰাইব কৰি দিব চেনেলটো আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' পাই থাকিবলৈ খুব ইনফৰ্মেটিভ আৰু খুব মানে আপোনালোকৰ প্ৰফিটেবল ভিডিঅ' পাই থাকিব